নমস্কাৰ মই হিমাক্ষী আপোনালোক সকলোকে আকৌ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আশা কৰোঁ সকলোৱে ভালে আছে আৰু মই মোৰ সকলোকেইটা লুকছৰ ফটোজ আৰু সৰু সুৰা ভিডিঅ'জ মোৰ ইনষ্টাগ্ৰামত আপলোড কৰি থাকোঁ তো মোক ইনষ্টাগ্ৰামত ফ'ল' কৰি পেলাই একদম নাপাহৰিব মোৰ ইনষ্টাগ্ৰাম আইডি হৈছে মেকআপ বাই হিমাক্ষী আৰু আজি মোৰ মেকআপ লুকটো মনীষা তালুকদাৰ চৌধুৰীৰ ৰিকুৱেষ্টত মই বনাইছোঁ এটা নিউড মেকআপ লুক তো ইয়াত মই পিন্ধিছোঁ এটা ধুনীয়া পিচ অৰেঞ্জ টাইপ কালাৰৰ এটা ড্ৰেছ আৰু ইয়াৰ লগত মই ষ্টাইল কৰিছোঁ এপাত ধুনীয়া চিলভাৰ জুৱেলাৰী আৰু আই মেকআপটো মই একদম চিম্পলত ৰাখিছোঁ আৰু আজি যিটো মই ড্ৰেছ পিন্ধিছোঁ এইটো ড্ৰেছৰ ধুনীয়াকৈ মই এটা ভিডিঅ' বনাই থৈছোঁ যদি আপোনালোকে এতিয়ালৈকে চোৱা নাই নিশ্চয় চাব আৰু নেক পিচৰ ভিডিঅ'ও মই বনাইছোঁ তো সেইটো ভিডিঅ' যদি চোৱা নাই নিশ্চয় চাব তো বৰ বেছি পলম নকৰাকৈ আৰু বৰ বেছি কথা নোকোৱাকৈ আজিৰ এই নিউড মেকআপ লুকটো মই কেনেকৈ কৰিছোঁ বলক ভিডিঅ'টো আৰম্ভ কৰোঁ তো প্ৰথমতে মই মোৰ মুখখন ধুনীয়াকৈ ফেচ ৱাছেৰে ধুই আহিছোঁ আৰু এতিয়া মই বায়'টিকৰ মৰ্ণিং নেক্টাৰ মইশ্চাৰাইজাৰটো ধুনীয়াকৈ মাছাজ কৰি মোৰ মুখত লগাই ল'ম তো মই মইশ্চাৰাইজাৰটো ধুনীয়াকৈ মাছাজ কৰি লগাই ল'লোঁ আৰু এতিয়া মই অলপ সময় ৰৈ দিম যাতে মোৰ মইশ্চাৰাইজাৰখিনি ধুনীয়াকৈ মোৰ স্কিনৰ ভিতৰত সোমাই যায় আৰু এতিয়া মই পেকৰ আইব্ৰ' ফিলাৰেৰে মোৰ আইব্ৰ'খিনি ধুনীয়াকৈ ফিল কৰি ল'ম প্ৰথমতে মই স্পুলিৰে ধুনীয়াকৈ ব্ৰাছ কৰি ল'ম তো মই মোৰ আইব্ৰ'খিনি ধুনীয়াকৈ ফিল কৰি ল'লোঁ আৰু এতিয়া মই মেবলিনৰ ফিট মি কনচিলাৰৰ সহায়ত মোৰ চকুৰ পতাখন ধুনীয়াকৈ কনচিল কৰি ল'ম তো মই মোৰ কনচিলাৰখিনি ধুনীয়াকৈ লগাই ল'লোঁ আৰু এতিয়া ব্ৰাছৰ সহায়ত মই এইখিনি ধুনীয়াকৈ ব্লেণ্ড কৰি ল'ম আৰু মই মোৰ কনচিলাৰখিনি ফিট মি লুজ পাউডাৰৰ সহায়ত ধুনীয়াকৈ ফিক্স কৰি ল'ম তো মই ধুনীয়াকৈ পাউডাৰেৰে ফিক্স কৰি ল'লোঁ আৰু এতিয়া বলক আই মেকআপৰ ফালে আগবাঢ়োঁ তো আই মেকআপৰ কাৰণে প্ৰথমতে মই পিচ কালাৰটো ল'ম তো মই কালাৰটো ধুনীয়াকৈ ইয়াত লগাই লৈছোঁ আৰু এতিয়া মই যিমান সম্ভৱ ভালকৈ ব্লেণ্ড কৰি ল'ম মই এইটো কালাৰ যিমান সম্ভৱ ধুনীয়াকৈ ব্লেণ্ড কৰি ল'লোঁ আৰু এতিয়া মই এইটো ডাৰ্ক ব্ৰাউন কালাৰটো ইয়াৰে ওপৰত ধুনীয়াকৈ লগাই ল'ম আৰু এইটো কালাৰো মই যিমান পাৰি ধুনীয়াকৈ ব্লেণ্ড কৰিলোঁ আৰু এইটো কালাৰো মই ধুনীয়াকৈ ব্লেণ্ড কৰি ল'লোঁ আৰু এতিয়া মই ব্লু শ্বিমাৰটো ধুনীয়াকৈ আইলাইনাৰ লুকোৱা ঠাইখিনিত ব্ৰাছৰ সহায়ত ধুনীয়াকৈ লগাই ল'ম তো মই এইটো চকুত ধুনীয়াকৈ লাইনাৰটো লগাই ল'লোঁ আৰু এতিয়া মই এইটো চকুটো লগাই আহি আছোঁ তো মই ধুনীয়াকৈ এইটো চকুটো লাইনাৰটো আঁকি ল'লোঁ আৰু এতিয়া মই মেবলিনৰ মাষ্টাৰ ক্ৰম হাইলাইটাৰৰ সহায়ত মোৰ ব্ৰ'বনখিনি ধুনীয়াকৈ হাইলাইট কৰি ল'ম আৰু এইখিনিত মই এটা কথা কৈ দিওঁ মই য'ত ব্লু লাইনাৰ লগাইছোঁ অৰ্থাৎ আইশ্বেডো লগাইছোঁ তো তাত আপোনালোকে ইচ্ছা কৰিলে ব্লেক লাইনাৰো লগাব পাৰে আৰু এইটো লুকত আপোনালোকে ধুনীয়াকৈ মাস্কাৰাৰ কোট এটা লগাই ল'লে আইলেছ নলগালে হ'ব যিহেতু মই আইলেছ লগাই ভাল পাওঁ সেইকাৰণে মই আইলেছৰ অফ কেমেৰা লগাই আহি আছোঁ
তো মই আইলেছযোৰ ধুনীয়াকৈ লগাই ল'লোঁ আৰু এতিয়া মই চুইচ বিউটিৰ ফেচ প্ৰাইমাৰটো ধুনীয়াকৈ মুখত লগাই ল'ম এতিয়া মই মেবলিনৰ ছুপাৰষ্টে 24 আৱাৰ্ছ ফুল কভাৰেজ ফাউণ্ডেশ্যনটো ধুনীয়াকৈ লগাই ল'ম আৰু এতিয়া মই ব্ৰাছৰ সহায়ত ধুনীয়াকৈ সকলোখিনি ব্লেণ্ড কৰি ল'ম তো মই সকলোখিনি ধুনীয়াকৈ ব্লেণ্ড কৰি ল'লোঁ আৰু এতিয়া মই মোৰ মুখৰ হাই পইণ্টছখিনি ফিট মি কনচিলাৰৰ সহায়ত ধুনীয়াকৈ হাইলাইট কৰি ল'ম আৰু এতিয়া মই এই সকলোখিনি ব্ৰাছৰ সহায়ত ধুনীয়াকৈ ব্লেণ্ড কৰি ল'ম আৰু এতিয়া মই মেবলিনৰ এটা নিউড লিপষ্টিক শ্বেড নম্বৰ 132 মোৰ ব্লাছাৰ হিচাপে ধুনীয়াকৈ লগাই ল'ম আৰু এইখিনিও মই ধুনীয়াকৈ ব্ৰাছৰ সহায়ত ব্লেণ্ড কৰি ল'ম তো মই ব্লাছাৰখিনিও ধুনীয়াকৈ ব্লেণ্ড কৰি ল'লোঁ আৰু এতিয়া মই ফিট মি লুজ পাউডাৰৰ সহায়ত মোৰ গোটেই মুখখন ধুনীয়াকৈ ফিক্স কৰি ল'ম অৰ্থাৎ গোটেই মেকআপটো ধুনীয়াকৈ ফিক্স কৰি ল'ম আৰু যিহেতু মোৰ চকুৰ তলত আইশ্বেডো লগোৱা কাম আছে সেইকাৰণে মই চকুৰ তলত অলপমান পাউডাৰ লগাই ল'ম আৰু এতিয়া মই চকুৰ তলত সেই একেটা পিচ কালাৰে ধুনীয়াকৈ লগাই ল'ম আৰু এতিয়া ইয়াৰ তলত মই অলপ ব্লেক আইশ্বেডো একদম পাতলকৈ লগাই ল'ম আৰু এতিয়া মই মেবলিনৰ মাস্কাৰা ধুনীয়াকৈ মোৰ লোৱাৰ লেছ লাইনত লগাই ল'ম তো মই মাস্কাৰাটো ধুনীয়াকৈ লগাই ল'লোঁ এতিয়া মই চকুৰ তলৰ এক্সট্ৰা পাউডাৰখিনি ধুনীয়াকৈ গুচাই ল'ম আৰু এতিয়া মই পাউডাৰ কণ্ট্ৰ'ৰ কৰিম আৰু তাৰ কাৰণে মই ব্যৱহাৰ কৰিম নিক্সৰ কণ্ট্ৰ'ৰ পেলেট আৰু ইয়াৰ পৰা মই এইটো লাইট ব্ৰাউন শ্বেডটো ল'ম এতিয়া মই মৰ্ফি ব্লাছাৰৰ পৰা এটা ধুনীয়া পিচ শ্বেড লগাই ল'ম আৰু মই ধুনীয়াকৈ হাঁহি হাঁহি ব্লাছাৰটো লগাই ল'ম তো মই ব্লাছাৰটো ধুনীয়াকৈ ব্লেণ্ড কৰি লগাই ল'লোঁ আৰু এতিয়া মই মেবলিনৰ মাষ্টাৰ ক্ৰম হাইলাইটাৰৰ সহায়ত মোৰ মুখৰ হাই পইণ্টছখিনি হাইলাইট কৰি ল'ম আৰু এতিয়া মই কিকো ফিক্সিং স্প্ৰেৰ সহায়ত মোৰ গোটেই মেকআপখিনি ধুনীয়াকৈ ফিক্স কৰি ল'ম এতিয়া মই মেবলিনৰ লাইনাৰৰ সহায়ত ধুনীয়াকৈ ওঠৰ আউটলাইনটো ড্ৰ কৰি ল'ম আৰু এতিয়া মই লেকমিৰ 19 নিউড টুইষ্ট লিপষ্টিকটো ধুনীয়াকৈ লগাই ল'ম তো মোৰ মেকআপটো পুৰা কমপ্লিট হ'ল আৰু এতিয়া মই ধুনীয়াকৈ ড্ৰেছ কৰি আহি আছোঁ আৰু এইটো হৈছে মোৰ ফাইনেল লুক আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে আৰু অলপ হ'লেও কিবা সহায় হৈছে
আৰু যদি ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ নিশ্চয় কৰি দিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ কিন্তু একদম নাপাহৰিব আৰু মই মোৰ সকলোকেইটা লুকৰ ফটোজ আৰু সৰু সুৰা ভিডিঅ'জ মোৰ ইনষ্টাগ্ৰামত আপলোড কৰোঁ তো মোক ইনষ্টাগ্ৰামত ফ'ল' কৰিবলৈ একদম নাপাহৰিব মোৰ ইনষ্টাগ্ৰাম আইডি হৈছে মেকআপ বাই হিমাক্ষী আৰু আগন্তুক আপোনালোকে কেনেকুৱা ভিডিঅ' চাব খোজে মোক জনাব মই চেষ্টা কৰিম তেনেকুৱা ভিডিঅ' আপোনালোকৰ কাৰণে লৈ আহিবলৈ তো অতি সোনকালে লগ পাইছোঁ অন্য এটা নতুন ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে বি হেপি এণ্ড ষ্টে ষ্টাইলিছ